তোক তেনে অচিনাকি কৰি তুলিছে অ, তোৰ ঘন কলা চুলিকাৰীক তোলা মেঘ ৰং লাগি ভুৱলি কৰিছে বাঘ, চকুৰ দৃষ্টি কাঢ়ি নিছে বয়সে, গাল দুখনত কিমান যে বয়সৰ আচুৰ, তেনেই খুতুৰা খুতুৰি চাল, হাত দুখন তোৰ কঁপিছে অ আই, আই আচোন এবাৰ উভতি যাওঁ তোৰ সৈতে, সেই তোৰ ভাৰ বাৰিষাৰ ভাগৰুৱা দেহা, ৰদে পোৰা কথা লুটিয়াই চাওঁ তোৰ জীৱনৰ এটি এটি পাঠ, সেই তোৰ সংসাৰ ঢেঁকীশাল তাঁতশাল পদূলি চোতাল, কেঁচা খৰি ফুৱাই ফুৱাই কঁকাল পোনোৱা তোৰ জোহাল, হাতৰ আঙুলিত ধৰি জীৱনৰ পাঠ শিকাইছিলি, আখল মাৰলৰ পৰা বেজী সূতা ওললৈকে আছিল ব্যাপি তোৰ পঢ়াশালী, ধমকা ফুলাৰ সপোন ৰচিছিলি মোৰ কপালত, বাৰে বাৰে মাতো পৰি পৰিছিল মোৰ ভৰি পতাত, তই খং কৰিছিলি কৈছিলি মন দে মন দে আকৌ, এদিন দুপৰীয়া আমাৰ ঘৰৰ পুখুৰীটোৱে উচু পিছিল, ঘৰ বাৰিষাৰ কথা কৈ তোৰ কথা সুধিছিল মোক, পুখুৰীটোৰ দলংখনত খেলাই কৰিছে আই, যোৱাবেলি বাহনী পানীয়ে পুখুৰীটোৰ মাছবোৰ উটুৱাই নিলে, মই পাৰ বান্ধি যতন দিছিলোঁ পুখুৰীত আপোন পিছে, আজিকালি একোৱেই ভাল নালাগে অ, চোতালত বহি জোনাক নিশা তোৰ সৈতে ধ্ৰুৱতৰাটো নোচোৱা বহু বছৰ হ'ল, জোনাকী নিশা জোনাক জোনাক লগা সাধুবোৰে বাৰে বাৰে তোৰ কথা কয়, গধূলি হ'লে জোনাকী পৰুৱাবোৰে আজিও তোকেই যেন বিচাৰি ফুৰে পদূলি মূৰত, মই নিতাল মাৰি চাই থাকো আই উত্তৰ নিমাও মাও, অতীতবোৰ তোৰ সৈতে গুচি গ'ল আই, এতিয়া তাঁতশালৰ শব্দই নিদি আৰু বহাগ বহাৰ বতৰা, মাঘৰ উৰুকাত ৰাতি কাণত বাজে কেৱল জিলিৰ মাত, শালিকা হলাৰ মাছবোৰ কেনি গ'ল তো লভিবই নোৱাৰিলো, বেলি ডুবাৰ পৰ জোন আৰু প্ৰেমত নপৰ এতিয়া, পাকঘৰটো আগৰ দৰে নেদেখিবি আই, মজিয়া পীৰা পিঠাগুড়ি সান্দহগুড়ি চিৰা কোমল চাউল বৰা চাউলৰ আঠা এতিয়া নাই, যি আঠাই আটোম টোকাৰিকৈ বান্ধিছিল মোক, সেই ধুৱনি হোৱাৰ সময়ত চাদৰৰ আচল ধৰি তই যে মোক নামঘৰলৈ লৈ গৈছিলি আঙুলি মেৰিয়াই, ডেকা সবাই জুমি জুমি চাইছিল তোৰ বুকুখন কঁপিছিল, কিহৰ আশংকাত আই তই যে গুণগুণাইছিলি, মায়ে দুৱাৰ ধৰিব তোমাক উলিয়াব, তিনি মুঠি চাউল দি তোমাক বিদায় দিব, চাউল চাকি মাৰিবা পিছলৈ নাচাবা, মা দেউতাৰ ঘৰখনি উদং কৰি নাযাবা, তই বুজাইছিলি জীৱনৰ জ্যামিতিক কথাবিলাক, বতাহ বেছিকৈ বলিলে ঘৰৰ পৰা ওলাব নেলাগে, আচৰিত যৌৱন আজিও মনত পৰে আই, গধূলি নামঘৰৰ ডবাৰ মাত, জাউৰি জাউৰি চাপৰিয়ে কৃষ্ণ গোপাল কৰুণাময় ৰাম ৰাম হৰি, ঘৰমুৱা গৰুৰ যা আৰু মনত পৰে গৰখীয়া কোনো কাই, আই নাহে আৰু সেইদিন নেপাতে আৰু ঠে, তাত খালেও নৰচে সপোন জোহালত নজ্বলে প্ৰতিজ্ঞাৰ জুই, জোনাকী পৰুৱাবোৰে জীৱন উমাল কৰা কথা নেপাতে আৰু শেষ হ'ল জোনাকী সাধুৰ মেল, তোৰ সেই লেমচাকি সন্ধিয়াটো লাই হালে জালে আবেলিটো আশাৰ বতৰা অনা পোৱাটো বহু দূৰলৈ গুচি গ'লো, কোনোবা উচিত দেশলৈ তোৰ সৈতে কচো নাই, তোৰ কাণৰ থুৰিয়াযোৰ এতিয়াও জিলিকেনে আন্ধাৰৰ মাজত, ডিঙিত মীনা কৰা জোনবিৰিটোৱে এতিয়াও কথা কয়নে, তোৰ চুলিৰ তাৰচেলৰ সেমেকা সেমেকা গোন্ধটোৱে এতিয়াও সমাজ গঢ়েনে তাত, সন্মানৰ উৰণিখন তাতো লওঁ নেকি আই, ডাও ডাওকৈ জ্বলিছে অতীত, চকুত উজ্বলি উঠিছে তোৰ পুৰণি ছবি, আইটো কিহেৰে পুজিনে আই, কেনেকৈ কেনেকৈ অতবোৰ তাৰ মাজতো যে দেউতাক বৈ দিছিলি মুগাৰ চোলা, উপজা দিনৰ পৰাই মই মুখ দেখিছোঁ, ৰাতিৰ এন্ধাৰত তোৰ সৈতে গা ধুইছোঁ, অকলশৰীয়া জীৱনতো তোৰ কপালত সেন্দুৰ দেখিছোঁ, অৰাজকতাৰ পৃথিৱীটোৰ হাতৰ পৰশ বিচাৰিছোঁ, মৃত সময়বোৰত তোৰ আচলৰ তলত মুখ খুজিছোঁ, জীৱনৰ টনাজোৰাত তোৰ চকু লুচাইছোঁ, ৰাতিৰ আন্ধাৰত খেপিয়াই খেপিয়াই তোক বিচাৰিছোঁ, আই তই আহ এবাৰ লৈ নামি আহ, ৰাতিবোৰ এনেকৈয়ে পাৰ নহওক মোৰ,
আকাশৰ তৰা দে মোক, মাহ হালধিয়ে আকৌ কইনা সজা, শিৰত সেন্দুৰ দে, দোগালত ৰং লগাই দেচোন, উৰণিখন আকৌ টানি দে, তৰ্জনী আঙুলিত ধৰি তই মোক তাঁতশাললৈ লৈ যা, আকৌ শিকা জীৱনৰ পাত, আকৌ মানুহ কৰাই তোৰ বুকু ৰুমেৰে, নামি আহ আই, নামি আহ আই, এবাৰৰ বাবে নামি আহ, কৈ দে শত শত জনতা, মই যে তোৰ এই সাঁচতীয়া হয় এধানী ফচল, তোৰ জীৱন বিখ্যাত। ধন্যবাদ সকলোকে।